এটা ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এয়া মোৰ লগত আছে মোৰ ভাইটি। আৰু ৰাতিপুৱাখন আমি নলবাৰী গৈ আছোঁ কাৰণ মোৰ ভাইটিৰ এতিয়া আছে ফিজিক্সৰ টিউশ্যন আৰু মই তাক ফিজিক্সৰ টিউশ্যনলৈ লৈ গৈ আছোঁ। আৰু আজি বতৰটো অকণ ডাৱৰীয়া, বৰষুণো আহিব পাৰে, গম নাপাওঁ। এতিয়া বতৰটো বহুত ডাৱৰীয়া কৰি আহিছে, ক'লা মেঘে আৱৰি ধৰিছে। ত' ব'লকচোন আমি যাই থাকোঁগৈ। আৰু এই ঠাইডোখৰ বৰ আপোন ঠাই আৰু মোৰ এনেকুৱা লাগি আছে যেন মই ভাইটিক নহয় মই নিজেই টিউশ্যন কৰিবলৈ গৈ আছোঁ। ইমান ভাল লাগি আছে এই জেগাখৰ পাই। আৰু এয়া মোৰ কলেজ পাই গ'লোঁ, ডি এছ আৰ একাডেমি, ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণ একাডেমি। আৰু এইফালে আছে আমাৰ টিউশ্যন চেণ্টাৰটো। আৰু আপোনালোকে মন কৰক এই ঠাইডোখৰ, ইয়াত মোৰ বহুত স্মৃতি জড়িত হৈ আছে। আৰু সেই বিল্ডিংটোতে আমি টিউশ্যন কৰিছিলোঁ। এতিয়া নতুন নতুনকৈ কিবা কিবি মেৰামতি কাম কৰিছে, নতুনকৈ বনাই আছে। আৰু সেই হোৱাইট কালাৰ বিল্ডিংটো আছিলে মোৰ কলেজখন, ইয়াত টিউশ্যন আছিলে, ইয়াত টিউশ্যন চেণ্টাৰ আছিলে। আৰু এই ৰাস্তাটো, কলেজখন, ইয়াত বহুত বেছি স্মৃতি জড়িত হৈ আছে। আৰু ভাইটি আছে টিউশ্যন কৰি আৰু মই ইয়াক এনেদৰে ইয়াত বাহিৰতে ৰৈ আছোঁ। আৰু টিউশ্যন হৈ গ'ল শেষ, আমাৰো ভোক লাগিছে, এতিয়া আমি ঘৰ গৈ আছোঁ। আৰু এটা গুড নিউজ আছে, মই ঘৰ গৈ আপোনালোকক জনাম। মই আহি পালোঁ, পাই কিবা কিবি খালোঁ। আৰু আপোনালোকক জনাওঁ যে আজি মোৰ চেনেলটোৱে এমাহ সম্পূৰ্ণ কৰিলে। আৰু আপোনালোকৰ মৰম আৰু ছাপৰ্টৰ বাবে মই ইমানখিনিলৈকে আগবাঢ়ি আহিব পাৰিছোঁ, তাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল। আৰু এনেদৰে মোক মৰম কৰি যাব, ছাপৰ্ট কৰি যাব, যাতে মই আগলৈও ভাল ভাল ভিডিঅ' আপোনালোকক দি যাব পাৰোঁ। আৰু যদি মোৰ ভিডিঅ'বোৰত কিবা ভুল ত্ৰুটি হৈছে তেনেহ'লে আপোনালোকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি ক'ব, যাতে সেইখিনি মই শুধৰাই আপোনালোকক আৰু ভাল ভাল মনোৰঞ্জনেৰে ভিডিঅ'বোৰ দিব পাৰোঁ। আৰু মোৰ ভিডিঅ'বোৰ যিমান পাৰে আপোনালোকে সিমান শ্বেয়াৰ কৰিব। তেনেহ'লে আজি আনন্দতে মই এটা ৰেচিপি বনাম। আৰু কি ৰেচিপি বনাম ব'লকচোন চাওঁ। আৰু এনেদৰে মই কেইটামান আলুৰ বাকলি গুচুৱাই ল'ম। আৰু এইকেইটাৰে আমি বনাম ঘৰতে অতি সহজতে আলুৰ ভুজিয়া। আৰু তাৰ বাবে লাগিব মোক এনে এখন পিহনি। এই পিহনিখনক বাৰু আপোনালোকে কি বুলি কয়, তো আপোনালোকে মোক কমেণ্ট কৰি জনাবচোন এই পিহনিখনক আপোনালোকে কি কি বুলি কয়। আৰু এনেদৰে আলুবোৰ ধুই কিনে ল'ব। আৰু আপুনি এই পিহনিখনৰ যিটো ডাঙৰ ছাইড আছে, এই ডাঙৰ ছাইডটোৰে আপুনি আলুবোৰ পিহিব আৰু এটা গতিত পিহিব। আৰু জোৰ জোৰকৈ উল্টা চাইড, চিধা চাইড এনেকৈ নকৰিব, এনেকৈ এটা গতিতে কৰি থাকিব। সেয়া উঠাই এবাৰ দিব আৰু উঠাই আনিব, এবাৰ দিব, এনেকৈ উঠাই আনিব, এনেদৰে কৰিব। তেতিয়া ইয়াৰ এইকেইডাল ধুনীয়াকৈ লম্বা লম্বাকৈ যাব আৰু ভাজিবলৈ তেতিয়া সুবিধা হ'ব। আৰু চাওকচোন কেনেদৰে কৰিছোঁ এয়া। আৰু বেছি সৰহ ধৰ নকৰিব, নহ'লে হাতত লাগিও যাব পাৰে। মই লাহে লাহে কৰিছোঁ আৰু এয়া ইমানখিনি হৈ গ'ল। তো আপোনালোকে চাই থাকক আৰু ইমান ধুনীয়াকৈ চাওকচোন লম্বা লম্বাকৈ ওলাই আহিছে। আৰু এনেদৰে লম্বা লম্বাকৈ আপোনালোকেও কৰি থাকক। আৰু মই আটাইখিনি আলু এনেদৰে পিহি ল'লোঁ। আৰু চাওকচোন ইমান সুন্দৰকৈ, ইমান ধুনীয়াকৈ এটা এটাকৈ ওলাইছে আৰু ইমান ধুনীয়াকৈ লম্বা লম্বা হৈছে। তো এয়া আৰু এতিয়া এইখিনি অকণমান লেতেৰা লেতেৰা থাকে, ইয়াৰ ভিতৰত এটা বগা বগা পানী থাকে। তো আমি ইয়াক ভালদৰে কেইবাৰমান ৱাশ্ব কৰিম। ৱাশ কৰাৰ সময়ত মন কৰিব ইয়াৰ পানীটো সদায় নৰ্মেল টেম্পাৰেচাৰত থকা পানীহে দিব, আৰু গৰম পানী বা কুহুমীয়া পানী ইয়াত নিদিব। আৰু এইখিনি লাহে লাহে এনেদৰে ঘঁহি থাকিব, ইয়াৰ যিখিনি লেতেৰা পানী আছে সেইখিনি নাইকিয়া নোহোৱালৈকে এনেদৰে লাহে লাহে ঘঁহি আপুনি ধুই দিব। আৰু এনেদৰে বগা হোৱালৈকে ধোৱাৰ পিছত আমি ইয়াত দি দিম এনেদৰে ফ্ৰিজৰ পানী। এইখিনি ফ্ৰিজৰ পানী দি দিম আৰু ইয়াতে দি দিম আমি কেইটামান বৰফৰ টুকুৰা। আৰু এইখিনি আমি এঘণ্টামানৰ কাৰণে এনেদৰে তিয়াই ৰাখিম, এনেদৰে তিয়াই থ'ম আৰু ঢাকনি এখন লগাই থ'ম। এঘণ্টামানৰ কাৰণে এনেকৈ ৰাখি দিলোঁ আৰু এঘণ্টা পিছত এইয়া এইখিনি বগাই হৈ আছে চাওক পানীখিনি। মানে ইয়াক আমি ভালকৈ ধোৱা গৈছিলে। তো এতিয়া আমি ইয়াক পানীৰ পৰা গুচাই ৰাখিম। মই এনেদৰে থৈ দিছোঁ আৰু ইয়াত যিখিনি পানী আছিল সেইখিনি গোটেই নাইকিয়া হৈ যাব। পাঁচ মিনিটমান এনেদৰে থাকিবলৈ দিয়ক। সেইফালে পানীটো সৰালৈকে আপুনি এইফালে এনেদৰে এখন কাগজ পাৰি ল'ব আৰু তাৰপিছত
এই আলুখিনি আপুনি হাতেৰে নিকে লাহে লাহে চেপি দিব আৰু ইয়াতে কাগজত দি দিব, যাতে কাগজে আলুৰ ভিতৰত থকা অতিৰিক্ত পানীখিনি শুহি লয় আৰু ধুনীয়াকৈ ইয়াক কুৰকুৰি আৰু মুচমুচীয়া হোৱাত সহায় কৰিব। লাহে লাহে এনেকৈ দিব যাতে ভাগি নাযায়। আৰু এয়া চাওক এনেদৰে মই দিছোঁ আৰু আটাইখিনি এনেদৰে হৈ গ'ল মোৰ। আৰু এইখিনি অতি সহজতে হ'বলৈ মই ফেনখন দি থৈছোঁ আৰু এনেদৰে কাগজ পাৰি দিছোঁ যাতে পানীখিনি সোনকালে শুহি যায়। আৰু কিছু সময় পিছত ইয়াৰ পৰা পানীবোৰ নোহোৱা হৈ গৈছে। এয়া চাওক কি ধুনীয়া হৈ গৈছে। এতিয়া আমি ইহঁতক ভাজিব পৰা হৈছে, তেতিয়া মুচমুচি আৰু কুৰকুৰীয়া হ'ব। আৰু এইফালে ৰিফাইন গৰম হ'বলৈ দিছোঁ আৰু খাবলৈ সোৱাদ হ'বলৈ আমি এনেদৰে নৰসিংহটো ভাজি লৈছোঁ। তাৰপিছত ভাজিম আমি আলুখিনি। এতিয়া দিম আমি আলুখিনি আৰু আলুখিনি যেতিয়া ভাজিম তাত আমি কোনো ধৰণৰ মছলা, নিমখ, হালধি একো নিদিওঁ। অনলি এই আলুখিনি এনেকৈ ভাজিছোঁ আৰু অলপ সময়ৰ পিছত এই অকণমান ৰঙচুৱা হোৱাৰ লগে লগেই গম পাই গ'লে যে এইখিনি মুচমুচি আৰু কুৰকুৰীয়া হৈ গ'ল। এয়া চাওক ইমান ধুনীয়া হৈছে আৰু খাবলৈও বহুত সোৱাদ হয়। আপোনালোকে ট্ৰাই কৰি চাবচোন। আৰু এনেদৰেই অলপ অলপকৈ আমি আটাইখিনি ভাজি যাম। আৰু এতিয়া যিমানখিনি ভাজিছোঁ তাৰে বেছিভাগেই ভাজিব বাকী আছে। আৰু ভাজি থাকোঁতে মন কৰিব আপুনি যেন সদায় কম কমকৈ ভাজে আৰু সদায় হাই ফ্লেমত ৰাখিব। তেতিয়া পুতুককৈ মুচমুচি আৰু কুৰকুৰীয়া হৈ উঠিব আমাৰ আলু ভুজিয়াখিনি। আৰু মই অকণমান অকণমানকৈ ভাজি আছোঁ। এয়া চাওক কিমান ধুনীয়া হৈছে। এনেদৰে মই আটাইখিনি ভাজি ল'লোঁ আৰু ইয়াত মই একো দিয়া নাছিলোঁ বাবে এতিয়া অকণমান নিমখ ছটিয়াই দিছোঁ আৰু এয়া মেগী মছলা অকণমান দিছোঁ। আপুনি সোৱাদ অনুসৰি চাট মছলাও দিব পাৰে। মই মেগী মছলা অকণমান দিছোঁ, চাট মছলাৰ লগত নাই। আৰু এয়াই হৈ গ'ল মোৰ একমাহ হৈ যোৱাৰ পাৰ্টিটো। আৰু যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব দেই। আৰু এয়াই আছিলে মোৰ ফেভৰেট আলু ভুজি। আপোনালোকে দেখি নিশ্চয় ভাল পালে আৰু বহুত সহজ। আপোনালোকে ঘৰতে এবাৰ ট্ৰাই কৰি চাব আৰু খাবলৈও বহুত টেষ্টি। এনেদৰে বনাওক আৰু আপোনালোকেও জুতি লওক। তেনেহ'লে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে ঘণ্টা বটনটো বজাই দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন গ'লে আপোনালোকে আগতীয়াকৈ গম পায়। আৰু মোৰ ভিডিঅ'বোৰত এনেদৰে মৰম দি যাব। বাই বাই।